নমস্কাৰ স্বাগতম জনাইছো উত্তৰ বিচাৰিয়ে বিশেষ অনুষ্ঠান প্ৰাগ নিউজৰ মই দীপক শর্মা উত্তৰ বিচাৰিয়ে অনুষ্ঠানৰ যোগেদি সমাজৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকলৰ সৈতে আমি কথা পতাৰ চেষ্টা কৰো উত্তৰ বিচাৰৰ কিছুমান অবুজ হাতৰ কিছুমান উত্তৰহীন প্ৰশ্ন আচলতে উত্তৰ বিচাৰৰ প্ৰয়াস কৰো যিবোৰ প্ৰশ্নই জুকাৰি যায় আপোনাৰ মন মস্তিষ্ক যিবোৰ প্ৰশ্নই গুৰুত্ব বহন কৰে অসমৰ জাতীয় জীৱনৰ বাবে যিবোৰ প্ৰশ্নই গুৰুত্ব বহন কৰে অসমৰ জাতি আৰু মাটিৰ বাবে সেই প্ৰশ্ন আজি বিচৰাৰ আমি প্ৰয়াস কৰিছোঁ এগৰাকী বিশিষ্ট অতিথি উপস্থিত আছে আমাৰ লগত অসমবাসীৰ সকলোৰে চিনাকি সকলোৰে মৰমৰ সকলোৰে শ্ৰদ্ধাৰ এগৰাকী মহিয়সী নাৰী আমাৰ মাজত উপস্থিত আছে অনুপমা দাস বাইদেউ স্বাগতম জনাইছোঁ উত্তৰ বিচাৰি অনুষ্ঠানলৈ সকলোৱে আপোনাক জানে যে নিৰ্ভীক সাংবাদিক অসমৰ জাতি আৰু মাটিৰ হকে মাত মতা পৰাগ দাস ডাঙৰীয়াৰ আপুনি মাতৃ আজি যি এক এক অতি বৰ্বৰ হত্যাকাণ্ড সংঘটিত হৈছিল আজি 19 বছৰ হ'ল 19 বছৰে আপুনি বুকুত এটা এক আঘাত লৈ আপুনি আছে কি ক'ব বিচাৰে প্ৰথমতে কি ক'ব বিচাৰিব 19টা বছৰ আপুনি পাৰ কৰিলে এগৰাকী মাতৃ হিচাপে আপোনাৰ অনুভৱ কেনে আজি মাৰ পৰিয়ালৰ সকলোৰে মে' মাহটো পৰিলেই কিবা এটি সজাগতা আহি পৰে যে এইটো মে' মাহ 17 মে' পৰিলে গতিকে প্ৰত্যেকগৰাকী আমি সাজু হৈ পৰোঁ যে এই মাহতে আমি কিবা এটা সমাধান বা কিবা এটা পথ বিচাৰি পাম বা কিবা এটা পথৰ সন্ধান পাম বিশেষকৈ মই মাতৃয়ে কেতিয়াও কোনোদিন মে' মাহটো পাহৰিব নোৱাৰোঁ যে এইটো মাহতেই 17 মে'ৰ দিনাখন এইটো ঘটনা ঘটিছিল আৰু আমিও সেইটো সোঁৱৰণতে অন্ততঃ কিবা এটি অনুষ্ঠান কৰিব লাগিব আৰু সেই উদ্দেশ্য ৰাখিয়েই আমি সদায় ৰাজগড়ত গৈ সকলোবোৰ পৰিয়ালৰ মানুহ মাছৰ ল'ৰা ছোৱালী আৰু যিখিনি পৰিয়ালৰ চিনাকি তেওঁলোকে একত্ৰিত হওঁ সেই উদ্দেশ্যে যাতে সেই আত্মাৰ অকণ শান্তি হয় অকণমান সমাগত হয় আৰু তেওঁলোকৰ যাতে পৰিয়ালটোৱেও অকণমান সান্ত্বনা পায় যে আজি সকলোবিলাক আমি একত্ৰিত হৈছোঁ আৰু সেই উদ্দেশ্য ৰাখিয়েই এইবাৰ ৰাজগড়ত এটি প্ৰতিমূৰ্তিও স্থাপন কৰা হৈছে গতিকে 17 মে'টো আমাৰ প্ৰত্যেকৰে এটা সজাগতাৰ দিন আৰু এইবেলি ইমান ভাল হ'ল এটি কথা যে প্ৰত্যেক ঠাইতে প্ৰত্যেক গাঁৱে ভূঞে সকলোৱে এটি স্মৰণ সভা পাতিলে আৰু বিশেষকৈ আমি ভাল পালোঁ এইটোৱে যে সকলোখিনি ৰাইজ একত্ৰিত হ'ল যে 17 মে'ত আমি এইটো স্মৰণ কৰিব লাগিব নিশ্চয় আজি মই আচলতে আপোনাৰ সৈতে কথা পতাৰ মূল উদ্দেশ্যটো এই যে অসমৰ আজি বহুগৰাকী বহু মাতৃ আছে এনেকুৱা আপুনি আচলতে প্ৰেৰণা দিব পাৰে তেওঁলোকক যে ইমান আপুনি নিজেও সংঘৰ্ষ কৰিছে আমি জানো যে এই কথাবোৰে আপোনাক আঘাত দিয়ে বা আমি এই কথাবোৰ এইবাবেই সুধিছোঁ যে আন বহু মাতৃয়ে প্ৰেৰণা পাব আপোনাৰ বুকু খুদা হ'ল আজি 19 বছৰ আগতে আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ যে এগৰাকী মাতৃ হিচাপে কেনেকৈ আপুনি গোটেই পৰিস্থিতিটো চম্ভালিছিল আচলতে আজিৰ তাৰিখলৈ 19টা বছৰে সেই দিনটোৰ পৰা আপোনাৰ নিশ্চয় এনেকুৱা লাগে যে যোৱাকালি সংঘটিত হৈ গ'ল এই ঘটনাটো কেনেকৈ চম্ভালিছে নিজকে সেই দিনটো আৰু আজিৰ দিনটোৰ মাজত আজিও মই ভাবোঁ যে ঘটনাটো যেন কালিহে হৈ গ'ল মই এতিয়াও মনে মনে আছোঁ কিয় মই এতিয়াও মাত এষাৰ মতা নাই কিয় তেওঁলোকৰ ন্যায়ালয়ৰ দুৱাৰত কিয় মই আকৌ এবাৰ যোৱা নাই যাবলৈ মোৰ সাহস নাই কাৰণ তেওঁলোকে এবাৰতে যিখিনি মোক দিলে আঘাত সেই আঘাত মই কেতিয়াও পাহৰিব নোৱাৰোঁ আৰু সদায় প্ৰাৰ্থনা কৰোঁ এইটো আঘাত যাতে আন কোনো মাতৃৰ হৃদয়ত এনেদৰে বছৰে বছৰে লৈ থাকিব নালাগে আৰু পৰিয়ালৰ মানুহকো মই সান্ত্বনা দিওঁ তোমালোকে দুখ নকৰিবা একোটা ভাল কামৰ একোটা অৰ্থ থাকে আৰু মই মাতৃ হিচাপে যিখিনি তোমালোকক শিকালোঁ যিখিনি তোমাক প্ৰেৰণা দিলোঁ সেই প্ৰেৰণাখিনি যাতে সদায় বৰ্তি থাকে সেইটোৱে মোৰ প্ৰাৰ্থনা নিশ্চয় পৰাগ দাৰ যদি আমি সৰুকালৰ কথা কওঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ কাৰণ পৰৱৰ্তী সময়ত এগৰাকী নিৰ্ভীক সাংবাদিক দেশৰ জাতিৰ হকে মাত মতা অতি স্পষ্টবাদী আছিল কাৰো পক্ষ তেখেতে নলৈছিল ৰাইজৰ পক্ষ তেখেতে সদায় আছিল যিটো সঁচা লিখাৰ সাহস আছিল সৰুৰ পৰা তেখেত তেনেকুৱা আছিল নে আপুনি কি ক'ব খুজিছে মই যদি কিবা এটা কথাত কওঁ যে এইটো কথা ভাল নহয় বাবা তুমি সোনকালে পুৱা উঠিবা গোটেইবিলাকে একেলগে পঢ়া শুনা কৰিলে বহুত ডিষ্টাৰ্ব হয় গতিকে সেইটো কথা শুনিয়ে সি সকলোতকৈ আগতে মোতকৈ আগতে উঠে উঠি অলপ ফুৰি থাকি আহি নিজৰ পঢ়া টেবুলত বহে যাতে আনৰ ডিষ্টাৰ্ব নহয় যাতে আনে কোনো আমনি নাপায় আৰু সেইখিনি সময়তে লৰালৰিকৈ কিবা অকণ মুখত দি টিউচনলৈ খোজকাঢ়িয়েই হওক বা চাইকেলখনকে লৈ গৈ ওলাই যায়
যে মায়ে কৈছিল যে সোনকালে উঠি পঢ়া শুনাত পঢ়িব লাগে সেইবিলাক যেন সদায়ে মই মোৰ মনত সজাগ হৈ থাকে ক'ৰবালৈ গ'লেও মোক মাত দিব যে মা মই আহোঁ সোনকালে আহিম তুমি কিবা এটা ৰেডি কৰি খোৱা ৰেডি কৰি থোৱা কিন্তু সেইটো আৰু দুনাই আৰু মই শুনিবলৈ নাপালোঁ আৰু কোনোটোৱে মোক তেনেকৈ কৈ পেলাই আশ্বাস দিবলৈ নাই যে যে মই আকৌ আহি আছোঁ সোনকালে তুমি চিন্তা নকৰিবা সেই চিন্তা কৰিবলগীয়াটো নাই সেইদিনাও আনকি মই দুপৰীয়া জিৰাই আছিলোঁ কোনোবাই ফোন কৰিছিল কিবা এটা ঘটনা হৈছে ৰাজগড়লৈ তই এতিয়াই আহ কিন্তু মই যে সেইটো ঘটনা ৰৈ আছে মোলৈ মই সেইটো কেতিয়াও কল্পনা কৰা নাছিলোঁ আৰু কোনোদিনে ভবা নাছিলোঁ যে মোৰ বুকু খুদা কৰি তেনেকৈ আততায়ীয়ে ইমান নিৰ্মমভাৱে এনেকৈ ৰৈ গ'ল আৰু তাৰোপৰি বিচাৰৰ সময়তো আশা কৰি আছিলোঁ যে নিশ্চয় ন্যায় বিচাৰ এটা হ'ব কিন্তু সেই ন্যায় বিচাৰ আজি 19 বছৰে নহ'ল যে এগৰাকী মাতৃ হিচাপে এই ঘটনাটো সংঘটিত হোৱাৰ আগতে বহু ভাবুকিও আহিছিল আমি জানো আহিছিল এগৰাকী মাতৃ হিচাপে আপুনি কৈছিল নেকি যে সাংবাদিকতাই কিয় কৰিছা কাৰণ মই মাৰ অন্তৰৰ পৰা চাইছিলোঁ কাৰণ বাহিৰত তেখেতে জানো যে সঁচাটো কৈছিল আৰু বহু ক্ষেত্ৰত বাধাও আহিছিল আমি জানো তেতিয়া মা হিচাপে আপুনি কি কৈছিল যে কাৰণ নিজৰ মাকে সদায় বিচাৰে নিজৰ সন্তান সুৰক্ষিত থাকক তেতিয়া আপুনি কৈছিল নেকি যে এইবিলাক ৰাস্তা বাহিৰেতো অন্য পঢ়া শুনাৰ ক্ষেত্ৰ আছে আনকি মই জেলত যাওঁতেও তাক উপদেশ দিছিলোঁ এতিয়া আৰু কলম ধৰিবলৈ জোৰকৈ নালাগে এতিয়া আৰু নিজৰ নিজৰ পথ নিজে নিজে ল'ব লাগে কিন্তু তথাপিতো মোক আশ্বাস দিছিল তুমি মোৰ কাৰণে কিয় চিন্তা কৰা মইতো অন্য পথলৈ যোৱা নাই মই ন্যায়ৰ পথতহে আছোঁ গতিকে তুমি নিশ্চিন্ত থাকা সেই নিশ্চিন্ততাটো মই লৈ আছিলোঁ কিন্তু সেই নিশ্চিন্ততাৰ ফল মই আজি 19 বছৰে ভুগি আছোঁ সেইটো কোনেও গম নাপায় মই যে কেনেকৈ নিশ্চিন্ত হৈ 19 বছৰে ল'ৰা ছোৱালীকেইটাক আগত লৈ পৰিয়াল পৰিয়োজনৰ সন্মান ৰক্ষা কৰি মই এতিয়াও ৰাজবাটলৈ ওলাই যোৱা নাই যে মোৰ ল'ৰাৰ বিচাৰ লাগে কিন্তু মই ন্যায়ালয়ে যে মোক এইখিনি কৰিবগৈ সেইটো মই আশা কৰা নাছিলোঁ কোনোদিনে ন্যায়ালয়ৰ পৰা ন্যায়ে আশা কৰি আছিলোঁ আৰু সেই ন্যায় মই এতিয়াও ভোগ কৰি আছোঁ যে মোৰ ল'ৰাৰ আজি 19 বছৰ মই ফূৰ্তি পালন কৰিব লগা হৈছে ৰাজগড়ত গৈ মই সকলোৰে আগত থিয় হৈছিলোঁ কিয় ৰাইজ মোৰ লগত আছে সেইকাৰণে মই থিয় হৈছিলোঁ নহ'লে মোৰ ৰাজগড়লৈ যোৱাৰ শক্তি নাছিল গতিকে মই মাতৃ হিচাপে আন মাতৃসকলকো অনুৰোধ কৰোঁ যাতে এইখিনি সহ্য কৰিবলৈ তেওঁলোককো শক্তি দিয়ে ভগৱানে মা হিচাপে আপোনাৰ অন্তৰো কঁপিছিল যেতিয়া এনেধৰণৰ ভাবুকি আহিছিল তেতিয়া জেললৈ যাবলগীয়া হৈছিল আপুনি কৈছিল যে কলম ধৰিব নালাগে পৰাগদাৰ যিটো সাহস যিটো সৎ সাহস বা যিটো স্পষ্টবাদিতা কলম থমকি ৰোৱা নাছিল আৰু আপোনাক কৈছিল যে আপুনি চিন্তা কৰিব নালাগে কাৰণ তেখেতে একো বেয়া কাম কৰা নাই একো ভুল কাম কৰা নাই পৰিয়ালটো যদি চাওঁ আমি পৰাগদাৰ সেইটো সময়ত ল'ৰা ছোৱালী যথেষ্ট সৰু আছিল নিশ্চয় প্ৰশ্নও সুধিছিল দেউতা কলৈ গ'ল কি গ'ল সেই ধৰণৰ এটা পৰিৱেশ গতিকে আপুনি সমাজৰো আপুনি উত্তৰ দিবলগীয়া আছিল বহু ক্ষেত্ৰত সমাজে যিহেতু আপোনাৰ পৰা যথেষ্ট সেইটো সময়ত যথেষ্ট আৱেগিক হৈ পৰিছিল সমগ্ৰ অসমবাসী পৰিয়ালটোৰ ফালেও আপুনি সেই কণ ল'ৰা ছোৱালীকো চাব লাগিছিল কেনেকৈ আপুনি গোটেই বস্তুটো আচলতে নিয়ন্ত্ৰণ কৰিছিল কাৰণ আপুনি নিজেও মাতৃ নিজেও ভাগি যাব নালাগিব কণ ল'ৰা ছোৱালীও যাতে ভাগি নাযায় আপুনি চাব লাগিব গতিকে সেইখিনি সময়ত মই ঈশ্বৰৰ ওপৰতে ভৰসা কৰিছিলোঁ নিশ্চয় তেওঁ কিবা এটা মোক ৰাস্তা পথ দেখুৱাব যাতে এই কণ 6-7 বছৰীয়া ল'ৰা ছোৱালীকেইটাক থিয় কৰাব পাৰোঁ আৰু সেইটো ভগৱানেও শুনিছে নেকি এতিয়া প্ৰতিষ্ঠিত হৈছে ল'ৰা ছোৱালী দুটি ক'বলৈ হৈছে মানুহক যে সিহঁতেও এটা একোটা সংস্থান পাইছে আৰু সেই পুত্ৰৰ নাতি পুতিবিলাকেও বেলেগক ক'বলৈ পাৰিছে যে আমি পৰাগ দাসৰ পৰিয়ালৰ ঘৰৰ ল'ৰা বা আমি পৰাগ দাসৰ ঘৰৰে ল'ৰা বুলি চিনাকি এটি দিবলৈ পাৰিছে আৰু ময়ো আজিও এতিয়াও মোৰ 80 বছৰৰ ওপৰ হ'ল মই এতিয়াও দৃঢ়তা লৈ আছোঁ যাতে মোক সেইখিনি সন্মানৰ পৰা কোনোদিনে বঞ্চিত নকৰে যে মোৰ এসময়ত ল'ৰাই কিবা এটি কৰি দেশৰ কাৰণে কিবা এটা কৰি আগবাঢ়ি গ'ল কিন্তু যদিও ন্যায় বিচাৰ নাপালে যদিও একো নহ'ল কেছটোৰ কথা চৰকাৰীভাৱে একো এটা ল'ব নোৱাৰিলে তথাপিতো এতিয়াও বৰ্তাই ৰাখে সকলোৱে কয় যে আপোনালোকে আকৌ এবাৰ বিচাৰৰ মুখলৈ যাওক কিন্তু আমাৰ সাহস নাই চৰকাৰৰ বিপক্ষে আমি থিয় হ'ব নোৱাৰোঁ কাৰণ আমাৰ হাত পিছপাটত কোনো নাই একমাত্ৰ ভগৱানৰ বাহিৰে যথেষ্ট কঠিন আছিল আপোনাৰ সেই মুহূৰ্ত কাৰণ আৰু যদি চাওঁ নিশ্চয় পল্লৱ দাহতো আছিল কিন্তু দেখা গৈছিল যে সেইটো সময়ত এটা ন্যায়ালয়ৰ কাৰণ ইনভেষ্টিগেশ্যন আছিল পুলিচো আপোনালোকৰ ঘৰলৈ আহি আছিল সোধপোছৰ বাবে মানে সাক্ষীৰ বাবে আহিছিল আপোনাৰ বোৱাৰীক আপুনি সান্ত্বনা দিব লাগিছিল নাতি ল'ৰাকেইটাক আপুনি সান্ত্বনা দিব লাগিছিল
আৰু পৰিয়ালটোক তেতিয়া সংস্থাপন দিবলৈ একো নাছিলে সংস্থাপন দিবলৈ ছোৱালীজনীক সাক্ষাৎ পঢ়া শুনা অলপ কৰা ছোৱালী আছিল চৰকাৰৰ ঘৰৰ পৰা সেইটোও আমি অকৃতজ্ঞ নহওঁ তেওঁলোকেও এটি চাকৰিৰ দিহা দিছিলে যে এইটো বুলি দিহা লৈ পেলাই তেওঁ চলি যাওক আৰু বৰ্তমানেও সেই চাকৰিটোৰ অৱলম্বনতে ল'ৰা ছোৱালীহাৰ চিঞৰ কাঢ়াবলৈ মাতৃগৰাকীক সক্ষম কৰিলে আৰু ময়ো এতিয়া কৃতজ্ঞ যে যদিও মই একো নাপালোঁ বিচাৰৰে একো নহ'ল তথাপিতো ল'ৰা ছোৱালীকেইটাৰ সময়ত সিহঁতৰ পিতৃৰ পৰিচয় দিবলৈকে সমৰ্থবান হওক এয়াই মোৰ প্ৰাৰ্থনা যথেষ্ট সাহসী যাত্ৰা আছিল আজি আপোনাৰ যেতিয়া নাতিয়ে সোধে দেউতাকৰ নিশ্চয় তেওঁলোকে জানে পেপাৰ পঢ়ে কিতাপ পঢ়িছে তেওঁলোকে তেতিয়াও বুজা আছিল এতিয়া যেতিয়া সোধে কেতিয়া নিশ্চয় তেওঁলোকে গৌৰৱবোধ কৰে যে তেওঁলোকৰ পিতৃৰ বাবে আৰু ঘৰখনলৈকো তেওঁলোকৰ এটা আগ্ৰহ যে এইখন ঘৰৰ পৰা আমাৰ দেউতা ওলাই গৈছিল বা এইখন ঘৰতে দেউতা প্ৰতিষ্ঠিত হৈছিল আৰু সেই ঘৰ সেই প্ৰতিষ্ঠিত হোৱা ল'ৰা ছোৱালীখিনি যেন আকৌ আগলৈকো তেওঁলোকৰো নিজৰ নিজৰ পথৰ সংস্থানখিনি পাই যায় আৰু পৰিয়ালেও যাতে ক'বলৈ পাৰে এইখন পৰাগ দাসৰ ঘৰ বা ভাতৃ ভগ্নীসকলেও এইটোকে লৈ পেলাই কয় যে এইখন পৰাগ দাসৰ ঘৰ তহঁত আৰু বেছি ধৰণৰ বেলেগ ধৰণে আগবাঢ়িব নালাগে কাৰণ পিতৃৰ এটা পৰিচয় সদায় থাকেই যে এইখন তেওঁলোকৰ ঘৰৰ পৰিয়ালৰ ল'ৰা আৰু সমীহো কৰে যে পৰাগ দাসৰ ঘৰৰ ল'ৰা কোনোবাই হয়তো মোলৈ গৈ পঠিয়াইছে আপোনাৰ স্বাস্থ্য কিয় ইমান বেয়া কৰিছে আপুনি অমুকটো দৰৱ খাবচোন সেইটো উপদেশো মোলৈ আহিছে কিছুমান ঠাইত গতিকে মোলৈ কিবা এটা যে আগ্ৰহ আছে বা পৰিয়াললৈ যে কিবা এটা আগ্ৰহ আছে সেইখিনিয়ে মই চিৰকৃত নিশ্চয় নিশ্চয় হয় এগৰাকী মহিয়সী নাৰী আমাৰ উত্তৰ বিচাৰি অনুষ্ঠানত আজি উপস্থিত আছে তেখেতৰ সৈতে আমি বহু কথা পাতি আছোঁ 19 বছৰৰ এটা কেঁচা ঘাঁ তেখেতৰ বুকুত আছে নিজৰ সন্তানৰ যি ঠাই কোনেও তাক পূৰ কৰিব নোৱাৰে ঘাত প্ৰতিঘাত আছে 19 বছৰৰ ন্যায়ৰ অপেক্ষা আছিল 19টা বছৰে কিন্তু সেই ন্যায় কেতিয়াও নাহিল এগৰাকী সেই মাতৃৰ জীৱনৰ সংঘাতৰ বিষয়ে আমি কথা পাতি আছোঁ এক সংগ্ৰামৰ বিষয়ে আমি কথা পাতি আছোঁ কিন্তু এইখিনিতে সময় আছে এক চমু বাণিজ্যিক বিৰতিৰ আমি উভতি আহিম বিৰতিৰ পাছত